হয়তো 12 জুনৰ পূৰ্বে আপোনালকে যিটো খবৰৰ বাবে ৰৈছিল সেই খবৰটো হসা হবলৈ হয়তো গৈ আছে মাইক্ৰো ফাইনান্সৰ ঋণ মাফ কৰা সেই সিদ্ধান্ত সরকারখনে ইতিমধ্যে লৈছে ফাইনালি বন্ধু বন্ধুসকল অসম সরকারৰ ফলৰ পৰা আনুষ্ঠানিকভাৱে ঘোষণা কৰিলে অসমৰ যিমান মাইক্ৰো ফাইনান্স আৰু বন্ধন লোন আছে সকলো লোন মাফ কৰি দিয়া হ'ব হেতু আৰু আপোনালোকে 12 জুনৰ ভিতৰত হয় বন্ধু বন্ধুসকল এইটো মাহৰ যেটো আপোনালোকে 12 তাৰিখ আছে 12 জুনৰ ভিতৰত এই লোনখিনি মাফ কৰি দিয়া হ'ব বুলি আনুষ্ঠানিক ঘোষণা কৰিব মন্ত্ৰীগৰাকীয়ে এই কথাষাৰ জনালে আপোনালোকে সেই মন্ত্ৰীগৰাকী ভিডিঅ' ক্লিপখিনি চাব পাৰিব মন্ত্ৰীগৰাকীয়ে কি কি ক'লে আৰু আপোনালোকে এটা কথা বহুত গুৰুত্বপূৰ্ণ কথা হৈছে কিন্তু যে এই লোনবিলাক যিবিলাক আছে মাইক্ৰো ফাইনেন্স বন্ধন লোন যিবিলাক আছে সকলো মানুহৰ কিন্তু লোনবিলাক মাফ নহয় কিছু মানুহ ইয়াৰ পৰা বাদ পৰিব কোনবিলাক মানুহ বাদ পৰিব সেইটো কথা মন্ত্ৰীগৰাকীয়ে জনালে আপোনালোকে মন্ত্ৰীগৰাকীয়ে সেই সম্পূৰ্ণ ভিডিঅ' ক্লিপখিনি চাই লওক আপোনালোকে সকলো কথাখিনি গম পাব তো আপোনালোকে এতিয়া চাই লওক সেই মন্ত্ৰীগৰাকীৰ ভিডিঅ' ক্লিপখিনি তাৰ আগত সৰু এটা ৰিকুৱেষ্ট আপোনালোকে যদি এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি ৰাখক যাতে অসম গভৰ্ণমেণ্টৰ ফালৰ পৰা নতুন নতুন আপডেট আহিলে আপোনালোকে প্ৰথমতে চাব পাৰে আৰু আপোনালোকে সেই সুবিধাটো লাভ কৰিব পাৰে সিদ্ধান্তটো চৰকাৰৰ আছে যে ষ্ট্ৰেছ যিবিলাক আছে মহিলাবিলাক বহুত কষ্টত আছে তেওঁলোকক অলপ ৰেহাই দিয়া হ'ব কিন্তু কি পৰ্যায়ত ৰেহাই দিব পাৰিম কিমান ৰেহাই দিব পাৰিম কাৰ কিমান লোন আছে কোনটো বেংকৰ কিমান পইচা আছে কিমান সুদ আছে কিমান মূল আছে এই গোটেই ডাটাবিলাক কালেকশ্যন কৰাৰ কাৰণে মিটিং চলি আছে আৰু অহা বৃহস্পতিবাৰ শুক্ৰবাৰ শনিবাৰ তিনিদিন তেওঁলোকে ইয়াত আহিব তেওঁলোকৰ প্ৰতিনিধি আমি ইয়াত বহি মিটিং কৰি এটা সিদ্ধান্তত উপনীত হ'ব পাৰিম বুলি মই আশা কৰোঁ তথাপি কিছু দিশটো চালি জাৰি চাইছে আপোনালোকে কেনেধৰণৰ দিশবোৰ ৰেহাই দিয়া হ'ব বা কেনেধৰণৰ চালি জাৰি নহয় মানে ইয়াত বহুত কথা আছে আপুনি যদি মোক এটা লাইনতে প্ৰশ্নৰ উত্তৰটো বিচাৰে এইটো নহ'ব প্ৰথম আপুনি নিজে বেংকিং অলপ বুজিব লাগিব ইয়াত বেংকত 90 দিন যদি আপুনি ধাৰটো নামাৰে তেতিয়া NPA হৈ যায় এতিয়া 90 দিনৰ ওপৰত কিমান আছে 90 দিনৰ তলত কিমান আছে 90 দিন বুলি ক'লে 120 দিনৰ ওপৰত কিমান আছে 180 দিনৰ ওপৰত কিমান আছে চ' বিভিন্ন কেটেগৰীৰ লোন আছে ইয়াত কোৱা আছে যে ৰিজাৰ্ভ বেংকৰ গাইডলাইনছ আছে 3 জন মাইক্ৰো ফাইনেন্সে পইচা দিব পাৰে কিন্তু 3 জনৰ বেছি যদি দিছে চতুৰ্থজনেতো পইচা নাপাব চতুৰ্থজনেতো বেআইনীভাৱে পইচা দিছে RBIৰ গাইডলাইনছ মানা নাই তো সিটোত পইচাটো নাপাব তাৰ পইচা কিয় চৰকাৰে দিব চ' বহুত কথা আছে আৰু লগতে ব্লেংকেট ইয়েটোতো হ'ব নোৱাৰে যে 1 লাখ টকা লোৱা মানুহজনৰো ঋণ মাফি হৈ গ'ল 40,000 টকা লোৱাৰ মানুহজনৰো ঋণ মাফি হৈ গ'ল তেনেকুৱা নহয় বস্তু এটা ফ্ৰেমত আনিব লাগিব য'ত বেংকৰো বেছি ক্ষতি নহয় চৰকাৰো বহুত বোজা ল'ব লগা নহয় আৰু যিখিনি মানুহে পাব লাগিছিল সেই মানুহখিনিও সকাহটো পায় গতিকে আমি শনিবাৰৰ ভিতৰত এটা ৰিজাল্ট পাই যাব পাৰোঁ আশা কৰিব লাগে প্ৰতিদিন প্ৰতিবেদন কেতিয়ালৈ দিব লাগি আছোঁ আমি 4খন মিটিং কৰিলোঁ এইটো জটিল মানে ইয়ে নহয় জানো যে বেংকৰ পৰা ডিটেইল ল'ব লাগে ক'ত কি আছে কি নাই কিমান আছে বেংকেও মানে বুজাই থাকে যে চব আমাৰ ঠিকেই আছিলে আমি কৈ দিয়াৰ পিছত পইচা নোহোৱা হৈ গ'ল চ' বিভিন্ন দিশ চালি জাৰি চাই ফিল্ডতো এটা ট্ৰায়েল এছেছমেণ্ট দুই এটা কৰিব লাগিব তাৰপিছত প্ৰতিবেদন কথাটো মাৰিব নালাগে নহয় বেআইনীভাৱেহে দিছে পইচা সি কিয় পইচা পাব পইচাটো ধৰক আপোনাৰ বেংকে দিলে বেআইনীভাৱে পইচাটো বেংকে বেআইনীভাৱে দিলে হাৰাশাস্তিৰ সন্মুখীন হ'ল মহিলাগৰাকী এই মহিলাগৰাকী মহিলাৰ পৰা ক্লেইম কৰিব নোৱাৰে তাৰ মাৰা গ'ল পইচাটো সি বেআইনীভাৱে যিহেতু দিলে তাৰ পইচাটোতো মাৰা যাব না সি কেনেকৈ পইচা পাব বেংকে বিচাৰিব নোৱাৰে কেনেকৈ বিচাৰিব RBIৰ গাইডলাইনছ মতে 3 জনে দিব পাৰে বা 3 জন আছে বা 4 জন আছে বা 2 জন আছে 3-4 নম্বৰজনে যদি পইচাটো দিছে সেইটোতো বেআইনীভাৱে পইচা দিছে সেইটো দিব নালাগিছিল তেতিয়া এইটো সিটো পইচা ঘূৰাই নাপায় RBIৰ এটা লিমিট আছে মাইক্ৰো ফাইনেন্সৰ নামত যে কিমান টকালৈ দিব পাৰে এজন বেনিফিচিয়াৰীক বা এজন বৰোৱাৰক ঋণ লোৱা এজন মানুহে কিমান টকা ল'ব পাৰে চব মিলি যদি এইটো এক্সিড হৈ গৈছে এইটোও বেআইনী হৈছে কেনেকৈ কৰিব এইবিলাকে আমি চালি জাৰি চাই আছোঁ না যে ক'ত ক'ত সুৰংগাটো আছে কোন শ্ৰেণীৰ মানুহক চাওক ইমান শ্ৰেণী ট্ৰেণীলৈ নাযাব এতিয়া মানে বেংকিঙৰ কথা যেতিয়া হয় প্ৰথম গোটেই ডাটা ফেক্টছ এণ্ড ফিগাৰ মোৰ সন্মুখত আহিব লাগিব মই এতিয়া ৰাজনীতিক ভাষণ এটা দি দিম তাত একো লাভ নাই বেংকিংটো ৰাজনীতিক ভাষণৰ লগত নচলে প্ৰথম মোৰ হাতত ডাটা আহিব লাগিব যে কিমান মানুহ আছে কিমান লোন মানে লৈছে কিমানজনৰ পৰা লৈছে
লোৱাৰ মানে এই যিটো আছিল প্ৰক্ৰিয়া আছিল এইটো শুদ্ধ আছিল নে নাই, বেংকে কিমান মানে ইণ্টাৰেষ্ট লৈছে, আৰ বি আই কৈ যে মিনিমাম মানে বেছ লেণ্ডিং প্ৰাইচ যিটো আছে তাতকৈ আঢ়াই গুণ পইচা চাৰ্জ কৰিব পাৰে, আঢ়াই গুণতকৈ যদি বেছি লৈছে এইটোও বেআইনী হৈছে। চ' প্ৰথমটো ক্লিন কৰি কৰি যাব লাগিব নে যে কোনে কোনে পইচা ঘূৰাই বিচাৰিব নোৱাৰে, এইটো ক্লিন হোৱাৰ পিছত তেতিয়া আমি গম পাম যে ইমানটো আমি একচুৱেল আছে, এই একচুৱেলৰ ওপৰতে কথা পাতিম আমি।